তেখেতর নাম ঋদীপ কটকী, কিন্তু বর্তমান তেও জেলত আছে। বারু, আপনার দেউতার এক্সিডেন্টর সময় তেও কত আছিল? তেতিয়াও তেও জেলতে আছিল। তেনেহলে তেওক আপনি কিয় সন্দেহ করেছে? কারণ তেখেত যথেষ্ট প্রতিপত্তিশীল মানুষ। তেও সাগে প্রফেশনাল কিলার হব নাকি? আরে হেতু তো হয়ই। ঋদীপ কটকীয়ে তেওঁলোকক পয়সা দিছিল মার কিডনেপিং এন্ড মার্ডারের কারণে, আর তেওঁলোকে মাক কিডনেপ করে শিলচরলে লৈ গৈছিল। লাকিলি রুদ্র মামায় মাক পাই উদ্ধার করে লৈ আহিছিল। তোর এইবোৰ চিন্তাই অনবরতে মগজটুক খুলি খুলি খাইছে। এইকেইদিন তো একেবারে খোয়া বোয়া বাদ দিয়া বুলি গলেও ভুল নহব। কোরপরা টোপনি আহিব কসুন, আর এইকেইদিন তো একেবারে নুখোয়া বুলি কলে ভুলেই নহব। শুনছুন মাইনা, এনেকৈ নিজের দেহটুক কষ্ট দি কি লাভ হব কসুন? নাই নাই, চিন্তা করবলগে একো নাই, মই সকলো সম্ভালি লম। গফর ভাই, এওঁলোক আহিছে। শঙ্কু, কামটো হবগৈনে বাৰু? মোৰ মতেতো 50% কাম হৈ গৈছে, বাকী থাকিল 50%। সিহঁতে আমাক সন্দেহ কৰা নাইতো? হেই, দেখাততো লগা নাই। গৈ থাকো বল। বল। ও কমল, ঐ, ইহঁত দুটাই এতিয়ালৈকে আহি পোৱা নাই যে, বহুত দেৰি হ'ল দেখোন যোৱা। তাকেতো, এনেকুৱা কামত গ'লে আকৌ ফোন কৰি সুধিবলৈও দিগদাৰি নহয়। ইহঁতে কিবা বিপদত পৰা নাইতো? বিপদত পৰিলে তাহাঁতে আমাক যেনেকৈ নহওক ফোন এটা কৰি জনালেহেঁতেন। যদি খবর দিব পরা অবস্থাত নাই? আহা, এবোৰ কথা নাভাবিছোন, ইমান বিপদত নপৰিতো। আৰু এটা কাম কৰিম দে নহলে, আৰু এঘণ্টামান বাচান, যদি সিহঁতে ঘূৰি নাহে বা আমাক ফোন নকৰে তেতিয়াহলে আমি সিহঁতক বিচাৰি যাম। দে হ'ব দে, আচলতে আমি ভুল কৰিলোঁ অনুজ। মানে? মানে আচলতে আমি সিহঁতৰ লগত নগৈ ভুল কৰিলোঁ। আমি সিহঁতৰ লগত গ'লে কমচে কম সিহঁতৰ প্ৰপাৰ উদ্দেশ্যটো গম পালোহেঁতেন। নগ'লোৱে যেতিয়া, এতিয়া আৰু সেইবিলাক কথা ভাবি লাভ নাই, নাহিলে কি কৰিম সেইটো ভাব। আহা, ভাবিবলৈ একো নাই, সিহঁতে যদি এক ঘণ্টাৰ ভিতৰত আহি নাপায় তেতিয়াহ'লে আমি গান্ধী বস্তিলৈ গৈ সিহঁতক বিচাৰিব লাগিব। ঠিক আছে দে। চা আব্দুল, তই যে ইহঁত দুটাক মোৰ ওচৰলৈ লৈ আহিছ, ইহঁত দুটাৰ বিষয়ে তই কি জান? কি জান মানে, মই ছোৱালীজনীক চিনি নাপাওঁ, কিন্তু ল'ৰাজনক আগৰে পৰা চিনি পাওঁ। সি মোক আগে পিছৰ কামবোৰ দি থাকে। পুলিচ চুলিচৰ এজেণ্ট নহয়তো? দা কচম ভাইজান, মই কি তেনেকুৱা মানুহ আপোনালোকৰ ওচৰলৈ লৈ আহিম নেকি? সিহঁত ভাল ঘৰৰ ল'ৰা ছোৱালী, পুলিচ চুলিচৰ লগত কোনো কানেকশ্যন নাই, সিহঁতে বিজনেছ চিজনেছ কৰি থাকে। তেনেহ'লে তই ল'ৰাটোক ভালদৰে চিনি পাওঁ? অঁ পাওঁ। তেনেহ'লে তোৰ ৰিক্সাত কামটো ল'ব পাৰোঁ? বেফিকাৰ হৈ ল'ব পাৰে ভাইজান, মালদাৰ পাৰ্টি, কামটো ল'লে আপোনাৰেই লাভ হ'ব। সেইটোতো হয়ে, সিহঁতে কৈছে কামটো কৰি দিব পাৰিলে যিমান টকা লাগে সিমান টকা দিব। আৰু আমি আগতে কাম কৰা ঋদীপ কটকী নামৰ মানুহ এজনৰ ৰিলেটিভ বুলি কৈছে, সেই মানুহজন টকা পইচাৰ ক্ষেত্ৰত খুব ভাল আছিল, কিন্তু এদিনতে মানুহ বিশ্বাস কৰিবলৈ অকণ টান। সিহঁতক বিশ্বাস নকৰিলেও মোকতো বিশ্বাস কৰিব পাৰে, গতিকে চিন্তা নকৰিব ভাইজান, সিহঁতৰ পৰা আপোনাৰ একো বিপদ নহয়। ঠিক আছে, তোক বিশ্বাস কৰি মই কৰিম ভাই কথাটো ক'ম, কিন্তু চাবি, কিবা যদি গড়বড়ি হয় তই ভুগিব লাগিব। ঠিক আছে, এঘণ্টা পিছত কি কৰিম দেখা যাব। অ'কে। অ' আহিলা, বহা। কি মানুহত, না এটা ফোন কৰিছ না এটা মেছেজ দিছ, টেনচন হৈ যায়তো। ইমান দেৰি কৰিছা, কলৈ গৈছা কৈও যোৱা নাই, জনাই থৈতো যাব পাৰা। চৰি, আজিৰ পৰা আৰু এনেকুৱা নহয়। আসলে যিজন মানুহে আমাক লগ ধৰাবলৈ নিয়া কথা আছিল তেওঁ অলপ আহোঁতে দেৰি কৰিলে। কামটো হ'ল নাই? অলমষ্ট হ'ল বুলিয়ে ক'ব পাৰি, মানুহজনক পতিয়ন নিয়াব পাৰিছোঁ যেন লাগিছে। সি তোমালোকক কৰিম ভাইৰ তাত লৈ যাওঁ বুলি কৈছে নেকি? লৈ যাম বুলিতো কৈছে, কিন্তু মোৰ এনেকুৱা লাগিছে যে মানুহজনে অলপ দিন সময় লগাব।
করিম ভাইয়ের লগত ভালদরে ডিসকাশ করিহে সাগে আমাক তালৈ লৈ যাব। এইটো হলেতো ভালেই হয়, কিন্তু তোর মানুষজনের লগত কথা পাতি কেনেকুয়া লাগিছিল? আর তো ভাবনে যে তোর দেউতার এক্সিডেন্ট আর মা নিরুদ্দেশ হওয়াত এই মানুষজনে জড়িত হয়ে আছে বলে? এওঁলোকৰ লগত কথা পাতার পাছত মই এক প্রকার শিওর হয়ে গলো যে এই কামটো এওঁলোকৰ লগত লগ লাগি করিম ভাইয়ে করেছিল আর এই গোটেই কামটো ঋদীপ কটকের ইশারাত করেছিল। তেনেহলে এতিয়া কি করিম বলে ভাবিছা? এতিয়া ভাবিছো যেদিনা আমি করিম ভাইয়ের লগত কথা পাতিবলৈ যাম সেদিনা তেওঁৰ লগত হওয়া গোটেই কথাবার্তাখিনি মই রেকর্ডিং করব লাগিব। আর লগতে এক্সিডেন্টটো আর মার কিডনেপিংয়ের আড়ত কি কথা আছে এই কথাখিনি কবলৈ তেওঁক এক প্রকার বাধ্য করব লাগিব। মানে মানে আমি করিম ভাইক পরিচয় দিছো যে মই ঋদীপ কটকীর ভাগিনীয়েক। এতিয়া আমার কাম হব করিম ভাইক লগ করে তেওঁ আগতে করা কামবোৰৰ বাবে তেওঁক উচ্চ প্রশংসা করা, স্পেশালি এই কামটো মেনশন করা। যদিহে তেওঁ এই কামটো করেছে তেনেহলে তেওঁ ডেফিনেটলি কামটোৰ বিষয়ে কিবা নহয় কিবা এষাৰ ক'ব। আর তেওঁৰ মুখৰ পৰা যদি এই কথাখিনি উলিয়াব পাৰোঁ, ৰেকৰ্ডিং কৰি সেই কথাখিনি আৰু ফুটেজখিনি যদি পুলিচক দি দিব পাৰোঁ, এভিডেন্স হিচাপে আমাৰ বাবে সেইখিনি ইনাফ হ'ব, নহয় জানো? ৱাহ, ব্ৰিলিয়েণ্ট আইডিয়া। কিন্তু কামটো আমি খুব সাৱধানে কৰিব লাগিব, কাৰণ সিহঁতে কথাটো গম পালে আমাক আৰু জীয়াই নাৰাখে। তই একদম ঠিক কথা কৈছ। কামটোতো বাৰু আমি সাৱধানেৰে কৰিম, মাত্ৰ করিম ভাইক পতিয়ন নিয়াব লাগিব যে মই ঋদীপ কটকীৰ ভাগিনীয়েক। তাৰ পাছৰখিনিটো এনেও ইজি হৈ যাব, বাকী গোটেইখিনি মই চম্ভালি লওঁ। ঋদীপ কটকীৰ মানুহ যেতিয়া টকাৰ কাৰণে একো চিন্তা নাই, কিন্তু তই চিয়ৰ নে সিহঁত ঋদীপ কটকীৰ ফেমিলিৰ মানুহ? হয় ভাইজান, সিহঁতক তোৰ ওচৰলৈ কোনে লৈ আহিছিল? আমাৰ বস্তিৰে আব্দুল নামৰ ল'ৰাজনে। সি সিহঁতক ভালদৰে চিনি পায়নে? তুমি অনন্যা আগবঢ়াইছে প্ৰেগা নিউজ, টি ভি এছ বেগু আৰু নিহাৰ জেচমিন। ঋদীপ কটকীৰ ভাগিনীয়েক। হয় ভাইজান, সিহঁতে আমি কৰা কামবোৰৰ কথা পুৰা জানে। হয় নেকি? আৰু ঋদীপ কটকীৰ ভায়েকে আমাৰ কথা সিহঁতক কৈছে। সিহঁতে আমাৰ পুৰণা ৰেকৰ্ড চাইহে আমাৰ ওচৰলৈ আহিছে, কামটো আপোনাকে দিব বিচাৰিছে, যিমান টকা লাগে সিমান দিব। ঋদীপ কটকীৰ মানুহ যেতিয়া টকাৰ কাৰণে একো চিন্তা নাই, কিন্তু তই চিয়ৰ নে সিহঁত ঋদীপ কটকীৰ ফেমিলিৰ মানুহ? হয় ভাইজান, সিহঁতক তোৰ ওচৰলৈ কোনে লৈ আহিছিল? আমাৰ বস্তিৰে আব্দুল নামৰ ল'ৰাজনে। সি সিহঁতক ভালদৰে চিনি পায়নে? পায় ভাইজান, সি আগতেও সিহঁতৰ কাম বহুত কৰিছে ভাইজান। ঠিক আছে, তই এটা কাম কৰিবি, তই ল'ৰা ছোৱালী দুইটাক ইয়ালৈ মাতি দিবি। পিছে তই এটা কথা কৈছনে নাই যে আজিকালি মই এইবিলাক কাম নকৰোঁ, মোৰ ল'ৰা আক্ৰমে কৰে? কৈছো ভাইজান, মুঠতে সিহঁতে কামটো আপোনাকে দিব, আপুনি যাৰ দ্বাৰাই নকৰাওক সিহঁতৰ কোনো আপত্তি নাই, মুঠতে কামৰ লেনদেনটো আপোনাৰ লগতে কৰিব বিচাৰে। হয় নেকি? আচলতে কি জানো গফাৰ? কওক ভাইজান। মই ঋদীপ কটকীৰ যিবোৰ কাম কৰি থৈছোঁ সেইবোৰ কামত সিহঁত বহুত খুচ, সেইকাৰণে প্ৰত্যেকটা কামতে সিহঁতে মোক বিচাৰে। একদম ঠিক কথা কৈছে ভাইজান। যা, সিহঁতক কৈ দিবি মই সিহঁতৰ কাম কৰি দিম। হ'ব ভাইজান, খুদা হাফিজ। খুদা হাফিজ। শংকু, এটা কথা কিন্তু কি, কাইলৈ তই অনন্যাৰ লগত করিম ভাইৰ ওচৰত যেতিয়া যাবি তই কিন্তু অকণমান চিনচিয়াৰ হ'ব লাগিব, আৰু মন কৰিবি যাতে প্ৰতিটো বস্তুৱে ৰেকৰ্ডিং হৈ আহে। অঁ, কমলে মোৰ মনৰ কথাটোকে কৈছে, কাৰণ এইটো চান্স আমি বাৰে বাৰে নাপাওঁ, কিবা যদি খেলি মেলি হয় সকলো শেষ হৈ যাব। আৰে দোষ, তহঁতে মোৰ ওপৰত বিশ্বাস ৰাখ, মই মোবাইলটো বেগৰ এনেকুৱা জেগাত প্লেচ কৰিম যে সিহঁতে গমেই নাপাব। আৰু এটা কথা কি, কাইলৈ আমি দুয়ো তহঁতৰ লগত যাম, কিন্তু চাহ
মই আৰু অনুজে কথা পাতিছোঁ যে আমি দুয়োজনে তহঁতৰ লগত যাম আৰু গৈ করিম ভাইৰ এড্ৰেছ পোৱাৰ আগতে আমি ৰৈ দিম যাতে আমি প্ৰপাৰ এড্ৰেছটো করিম ভাইৰ গম পাওঁ। অঁ, আৰু তেতিয়া কিবা বিপদ হলে তহঁতে আমাক মাতি দিব পাৰিবি আৰু লগে লগে আমি তহঁতৰ ওচৰ গৈ পাম। হাজাৰ হলেও করিম ভাইক ইমান বিশ্বাসত লোৱাটো ভাল নহব, সি এজন প্ৰফেচনেল কিলাৰ, গতিকে আমি অলপ সাৱধান হোৱাটো ভাল। আচ্ছা, এই কথাটো তহঁতে অনন্যাক জনালি নে? জনাইছো, তাই আইডিয়াটো ভাল পাইছে। আরে, তাইক যদি তহঁতে জনাইছো তাৰপিছত আকৌ মোক জনা কিডাল দরকার আছে? ওলাবি আকৌ। কিন্তু তোকো কথাটো জনাই থলো যাতে পিছত একো অসুবিধা নহয়। ঠিক আছে, তেতিয়াহলে এতিয়া এটা কাম কৰো, মই গৈ থাকো, কাৰণ কালি কাৰণে বস্তুবিলাক ৰেডি কৰিব লাগিব নহয়। ৰ, আমিও একেলগে গৈ দিওঁ। বল। ঠিক আছে, বল। তাৰমানে ৰিদীপ কথা কি তোমাৰ মামা? হয়। ঠিক আছে, তোমার মামা ঋদীপ কটকিয়ে মোক সুপারি দিছিল অনন্য আর রাজদীপক খালাস করে দিব। আর সেই কাম মই ইমান ধুনিয়াকে করিলো যে তার কোনো সংসূত্র কোনেও ধরব নয়। রাজদীপ বরুয়াক মই এক্সিডেন্ট করালো, তারপর অনন্য হসপিটালের পর আহি থাকতে তাই কিডনেপ করে তাইকে সালে মারধার করে পেলাম। সি যেতিয়া দেউতাৰ এক্সিডেণ্ট আৰু আৰু মাক হত্যা কৰাৰ কথা কৈ আছিল, মোৰ এনেকুৱা লাগিছিল যেন মই তাক তাতে মাৰি পেলাম। কিন্তু মোৰ হাতত উপায় নাছিল, কাৰণ তাক সকলোৰে সন্মুখত আনিবলৈ হলে তাক আইনী ব্যৱস্থাৰে শাস্তি দিয়াৰ ব্যৱস্থা কৰিব লাগিব। আৰু তাক পুলিচে ধৰিলেহে আসল দুখীয়ে শাস্তি পাব। মোৰ কথাবোৰ শুনি একে অৱস্থা হৈছিল। নিজকে শান্ত ৰাখি তই বহুত ভাল কাম কৰিছ, নহলে আমি তাহাঁতক কেতিয়াও শাস্তি দিয়াবই নোৱাৰিলো হয়। পলাই ক'ত যাব? সিহঁতৰ গোটেইখিনি বস্তু ইয়াতে আছে। ময়ো দুই তিনিটা কপি কৰি ৰাখিছোঁ যাতে আমি পুলিচক দিয়াৰ পিছত পুলিচে যদি কিবা খেলি মেলি কৰে গোটেইবোৰ মিডিয়াৰ হাতত দি দিম, মুঠতে সিহঁতে পলাই যাব নোৱাৰে। বল, আমি পুলিচ ষ্টেচনৰ পৰা। ঠিক আছে, বলা। যি দেখিলোঁ তোমালোকে আমাৰ ডিপাৰ্টমেণ্টৰ কামেই কৰিলা, খুব ভাল আৰু সাহসী কাম কৰিলা তোমালোকে। থেংক ইউ ছাৰ। ইমানখিনি তথ্য পোৱাৰ পাছত সিহঁতকেইটা আৰু আমাৰ হাতৰ পৰা কোনো পধ্যে হাৰি যাব নোৱাৰে। কিন্তু আমি বিচাৰিছোঁ যে আপোনালোকে তেওঁক আজিয়েই গ্ৰেপ্তাৰ কৰক, কাৰণ কিবা কাৰণত যদি তেওঁলোকে আচল কথাটো গম পাই যায় তেনেহ'লে অতি সোনকালে ইয়াৰ পৰা পলাই যাব আৰু তাৰ পাছত তেওঁলোকক বিচাৰি উলিওৱাটো সম্ভৱ নহ'ব। অনিৰ্বাণ, যি কেতিয়াও নুনুমায়, মোৰ হৃদয়তো তুমি জিকুৰা জুই জ্বলালা, সি কেতিয়াও নুনুমায়। মই আপোনাৰ ল'ৰা দেউতা। মই তোমাক কেতিয়া জন্ম দিলোঁ হে? অহা 4 ছেপ্টেম্বৰৰ পৰা উপভোগ কৰক আপোনাৰ প্ৰিয় চেনেল ৰঙত। নিজকে শান্ত ৰাখি তই বহুত ভাল কাম কৰিছ, নহলে আমি তাহাঁতক কেতিয়াও শাস্তি দিয়াবই নোৱাৰিলো হয়। কিবা কাৰণত আমাৰ এই কথাবোৰ গম পোৱাৰ আগতে আমি পুলিচ ষ্টেচনলৈ গৈ সকলো কথা দেখুৱাই দিয়াটো ভাল হ'ব নেকি, যাতে সিহঁতক সোনকালে এৰেষ্ট কৰিব পাৰে? ঠিকেই কৈছা, কিবা কাৰণত সিহঁতে কথাবোৰ গম পাব লাগিলে পলাই যাব, তাৰ আগতে আমি যি কৰো কৰিব লাগিব। পলাই ক'ত যাব? সিহঁতৰ গোটেইখিনি বস্তু ইয়াতে আছে। ময়ো দুই তিনিটা কপি কৰি ৰাখিছোঁ যাতে আমি পুলিচক দিয়াৰ পিছত পুলিচে যদি কিবা খেলি মেলি কৰে গোটেইবোৰ মিডিয়াৰ হাতত দি দিম, মুঠতে সিহঁতে পলাই যাব নোৱাৰে। বল, আমি পুলিচ ষ্টেচনৰ পৰা। ঠিক আছে, বলা। যি দেখিলোঁ তোমালোকে আমাৰ ডিপাৰ্টমেণ্টৰ কামেই কৰিলা, খুব ভাল আৰু সাহসী কাম কৰিলা তোমালোকে। থেংক ইউ ছাৰ। ইমানখিনি তথ্য পোৱাৰ পাছত সিহঁতকেইটা আৰু আমাৰ হাতৰ পৰা কোনো পধ্যে হাৰি যাব নোৱাৰে। কিন্তু আমি বিচাৰিছোঁ যে আপোনালোকে তেওঁক আজিয়েই গ্ৰেপ্তাৰ কৰক, কাৰণ কিবা কাৰণত যদি তেওঁলোকে আচল কথাটো গম পাই যায় তেনেহ'লে অতি সোনকালে ইয়াৰ পৰা পলাই যাব আৰু তাৰ পাছত তেওঁলোকক বিচাৰি উলিওৱাটো সম্ভৱ নহ'ব। তোমালোকে চিন্তা কৰিব নালাগে, আমি আজিয়ে সিহঁতক গ্ৰেপ্তাৰ কৰিম, সন্ধিয়ালৈকে তোমালোকে খবৰ পাই যাবা। থেংক ইউ ছাৰ। এতিয়া তোমালোক গৈ থাকা, আমি সিহঁতক গ্ৰেপ্তাৰ কৰাৰ যো জা কৰোঁ। হয় ছাৰ। অ'কে ছাৰ। অ'কে, ঠিক আছে।
আর আন্ডার অ্যারেস্ট। মাইনা, তোমার সাগৈ মনটো এতিয়াহে শান্তি লাগিছে নহয়নে? জেঠাই, মই গোটেই জীবনটো দুটা প্রশ্ন বুকুত সাবতি জিয়াই আছিলোঁ, আর আজি ভগবানে মোক দুয়োটা প্রশ্নরে উত্তর দিলে। মা দেউতার হত্যাকারীয়ে উচিত শাস্তি পাইছে, তাতকৈ সুখর কথা আর কি হব পাৰে? কিন্তু জেঠাই, মাক যে আর কেতিয়াও দেখা নাপাম কথাটো মনত পড়লে আজি অতদিনে বুকুর মাজত ময়ো এটা আশা লৈ ঘুরি ফুরিছিল, এদিন তোর মা আহিবই, এদিন তোর মা ঘুরাই পাম, কিন্তু সকলো শেষ হয়ে গেল। নাকান্দি বাইদা, আজির দিনটা আমি কান্দিলে মা আর দেউতার আত্মায় বড় কষ্ট পাব। আজি আমি সহায় দিন আইতা, আজি প্রকৃত দোষীয়ে শাস্তি পাইছে, পুলিশে অলরেডি ইহতক গ্রেপ্তার করেছে, আমি আমি সহায় দিন আইতা। জেঠাই, মাইনাই ঠিকই কইছে, আপুনি নাকান্দিব, আপুনি কান্দিলে রাজদীপ আর অনন্যার আত্মায় বহুত কষ্ট পাব। আর এনেকৈ এদিন অনন্যা বৰুৱা আর রাজদীপ বৰুৱাৰ অপরাধীয়ে শাস্তি পালে, আর সেই অনন্যার ছোৱালী বর্তমানের অনন্যা এক নতুন পথে দিয়ে আগুয়াই গৈ থাকিল। নিজের সতীর্থ সকলের সহিতে অনন্যা আর অত্যাচারের বিরুদ্ধে জুই দি এখন সুখর পৃথিবী বনার হেঁপাহত অদমন্য এক দুরন্ত গতিরে আগবাড়ি গৈ আছে সিহত পোহরের সন্ধানত। আগবঢ়ালে প্রেগা নিউজ, টিভিএস বেগু আর নিহার জ্যাসমিন।